নমস্কাৰ সন্মানীয় শিক্ষকসকল মই মোৰ ইউটিউব চেনেল ইণ্ডমলি ব্লগলৈকে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে যদিহে শিক্ষা সেতু এপৰ পৰা লিভ ল'ব বিচাৰে তেতিয়াহ'লে তাৰ আগতে এটা কাম কৰিব লাগিব। কামটো হ'ল শিক্ষা সেতু পৰ্টেলত লিভ এড কৰিব লাগিব, তেতিয়াহে আপোনালোকে এপৰ পৰা লিভ ল'ব পাৰিব, নহ'লে ইনভেলিড ৰিজন বুলি শ্ব' কৰি থাকিব। এতিয়া আহিছোঁ শিক্ষা সেতু পৰ্টেলত কেনেকৈ লিভ এড কৰিব। প্ৰথমতে গুগল ক্ৰমত যাব লাগিব। গুগল ক্ৰমত গৈ শিক্ষা সেতু অসম টাইপ কৰিব। শিক্ষা সেতু অসম টাইপ কৰাৰ পিছত তাত যেতিয়া ক্লিক কৰে শিক্ষা সেতু অসমত, তেতিয়া শিক্ষা সেতুৰ লগইন পেজটো আহিব। লগইন পেজটোত বিদ্যালয়খনৰ ইউডাইজ ক'ড আৰু বিদ্যালয়খনৰ পাছৱৰ্ডটো এণ্ট্ৰি কৰিব, লগতে ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব আৰু ইয়াত কেপচাৰ কোড এটা আছে, কেপচাৰ কোডটো এণ্ট্ৰি কৰি লগইন বাটনটোত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰ পেজটো এইটো আহিব। এইটো পেজ আহি গৈছে। এইটো পেজত লেফ্ট ছাইডৰ ওপৰ কৰ্ণাৰটোত 3 লাইন এটা আছে, 3 লাইনটোত ক্লিক কৰি দিব। 3 লাইনটোত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰ পেজটো এইটো আহিব। এইটো পেজ আহি গৈছে। যিহেতুকে টিচাৰ বা ষ্টাফৰ লিভ এড কৰিম, গতিকে ইয়াত কেইবাটাও অপশ্যন দেখা পাইছোঁ। ইয়াত টিচাৰ এণ্ড ষ্টাফ বুলি এটা অপশ্যন দেখা পাইছে। টিচাৰ এণ্ড ষ্টাফ অপশ্যনটোত ক্লিক কৰি ল'ব লাগিব। তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰ পেজটো এইটো আহিব। এইটো এণ্টাৰ পেজ আহি গৈছে। ইয়াতো কেইবাটাও অপশ্যন দেখা পাইছোঁ। তাৰ ভিতৰত আপোনালোকে টিচাৰ এণ্ড ষ্টাফ লিষ্টিং বুলি এটা অপশ্যন পাইছে। এই অপশ্যনটোত ক্লিক কৰি ল'ব লাগিব। তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰ পেজটো এইটো আহিব। এইটো পেজ আহি গৈছে। এইটো পেজত বিদ্যালয়খনত যিমান সংখ্যক শিক্ষক বা শিক্ষয়িত্ৰী আছে, এই শিক্ষক বা শিক্ষয়িত্ৰীৰ গোটেই লিষ্টটো ইয়াত আহি যাব আৰু যিজন শিক্ষকৰ লিভ এড কৰিব বিচাৰিছে, এই শিক্ষকজনৰ পোনে পোনে আপোনালোকে ৰাইট ছাইডলৈকে শ্লাইড কৰিব লাগিব। শ্লাইড কৰাৰ পাছত তাত চিলেক্ট একশ্যন বুলি এটা অপশ্যন পাব। এই চিলেক্ট একশ্যন অপশ্যনটোত ক্লিক কৰিব লাগিব। চিলেক্ট একশ্যন অপশ্যনটোত ক্লিক কৰাৰ পাছত এইটো পেজ দেখা পাব। এইটো পেজত ভিউ, এডিট, ট্ৰান্সফাৰ, ভিউ, লিভ বেলেঞ্চ, ৰিকুৱেষ্ট ফৰ ৰি এনৰলমেণ্ট বুলি কেইবাটাও অপশ্যন দেখা পাইছে। যিহেতুকে আমি টিচাৰ বা ষ্টাফৰ লিভ এড কৰিম, গতিকে ভিউ লিভ বেলেঞ্চ অপশ্যনটোত ক্লিক কৰি ল'ব লাগিব। তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰ পেজটো এইটো আহিব। ভিউ লিভ বেলেঞ্চ অপশ্যনটোত ক্লিক কৰাৰ পাছত এইটো এণ্টাৰ পেজ আপোনালোকে দেখা পাব। ইয়াত লিভ টাইপ কি কি আছে আৰু মেক্সিমাম আপোনালোকে কিমান দিন লিভ পায় এইটো কথা জানিব লাগিব। ইয়াত কেজুৱেল লিভ পাব 12 দিন আৰু মেটাৰনিটি লিভ 180, আৰ্ণ লিভ পাব 300, চাইল্ড কেয়াৰ লিভ 730, লিয়েণ্ড পাব 730, স্পেচিয়েল লিভ 548 আৰু ষ্টাডি লিভ উইদাউট পে 30 ডেজ পাব আৰু বি এড ডেপুটেশ্যনৰ কাৰণে 730 ডেজ পাব। আৰু মই এতিয়ালৈকে লিভ এড কৰা নাই, লগতে লিভো লোৱা নাই, গতিকে লিভছ এভেইলেবল এজ অন দ্য ডে অফ দ্য ডাটা এণ্ট্ৰি তাতো 0 শ্ব' কৰি আছে আৰু লিভছ এভেইলেবলছ এজ অন ডেট তাতো 0 হৈ আছে। গতিকে লিভ এড কৰিবলৈ আপোনালোকে ইয়াত এড লিভছ বুলি এটা অপশ্যন দেখা পাইছে। এড লিভছ অপশ্যনটোত ক্লিক কৰি ল'ব লাগিব। তাৰ পাছত নেক্সট এণ্টাৰ পেজটো এইটো আহিব। এইটো এণ্টাৰ পেজ আহি গৈছে। এইটো এণ্টাৰ পেজত আপোনালোকে একাডেমিক ইয়েৰটো ছিলেক্ট কৰি ল'ব আৰু লিভ টাইপটো ছিলেক্ট কৰিব আৰু নাম্বাৰছ অফ লিভছ আপোনালোকে এটা কথা জানিব লাগিব, কেজুৱেল লিভ কিমান পায়। নাম্বাৰছ অফ লিভছটো এণ্ট্ৰি কৰি ল'ব লাগিব আৰু ইয়াত সৰু বক্স এটা দেখা পাব। বক্সটোত আপোনালোকে ক্লিক কৰিব লাগিব, মিনছ ডিক্লাৰেশ্যন দিব লাগিব। ডিক্লাৰেশ্যন দিয়াৰ পাছত ছাবমিট বটনটোত ক্লিক কৰি ল'ব লাগিব আৰু ছাবমিট বটনটোত ক্লিক কৰাৰ লগে লগে লিভ এড কৰাৰ প্ৰক্ৰিয়াটো আপোনালোকৰ ফাইনেলি সম্পূৰ্ণ হ'ব। এইটো পেজ আপোনালোকে চেক কৰি চাব পাৰে। ইয়াত দুটাকৈ সৰু সৰু চাৰ্কল দিয়া আছে
মই লিভ এণ্ট্ৰি কৰিছিলোঁ 12 দিন আৰু এতিয়া মোৰ লিভ এভেইলেবল হৈ আছে 12 দিন, কাৰণ মই এতিয়ালৈকে লিভ লোৱা নাই। ধন্যবাদ শিক্ষাগুৰুসকল। আপোনালোকে যদিহে মোৰ ভিডিঅ'টোৰ পৰা উপকৃত হৈছোঁ বুলি ভাবে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ শিক্ষক বন্ধু বান্ধৱীসকলক অনুগ্ৰহ কৰি মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব, কাৰণ বহুত শিক্ষকে শিক্ষা সেতু পৰ্টেলত লিভ এড কৰিহে শিক্ষা সেতু এপৰ পৰা লিভ ল'ব পাৰি এইটো কথা গম নাপায়। গতিকে আপোনালোকে অনুগ্ৰহ কৰি মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। থেংক ইউ।